মই তোমাৰ হৃদয়খন কঢ়িয়াই লৈ ফুৰিছোঁ। মই তোমাৰ হৃদয়খন কঢ়িয়াই লৈ ফুৰিছোঁ। মই ইয়াক মোৰ হৃদয়ত কঢ়িয়াই ফুৰিছোঁ। মই কেতিয়াও ইয়াৰ অবিহনে থকা নাই। মই যলৈকে নাযাওঁ কিয় সকলোতে তোমাৰ উপস্থিতি অনুভৱ কৰোঁ মোৰ হৃদয়। আৰু মই যিয়েই নকৰোঁ কিয় সকলোতে তোমাৰ সহযোগিতা অনুভৱ কৰোঁ মোৰ মৰম। ভাগ্যৰ পৰা এতিয়া মই দূৰ নহয়, এতিয়া তুমি মোৰ ভাগ্য। মোক এই জগতৰ পৰা আন একোৱেই নালাগে, এতিয়া তুমি মোৰ জগত, মোৰ সত্য। আৰু সেয়া তুমি নিতৌ যাক সকলোৱে জোনৰ মুখাবয়ত বিচাৰি ফুৰে, আৰু নিতৌ সুৰুজে যি গান গুণগুণাই সেয়া তুমি। আৰু এয়া এনে এটা গুপ্ত কথা যাক কোনেও নাজানে। এয়া হৈছে জ্বৰৰো জ্বৰ, গভীৰৰো গভীৰতম, আকাশৰ দৰে বিশাল এক বৃক্ষ, যাৰ নামেই হৈছে জীৱন। জীৱনৰ এই গোপন বৃক্ষই হৈছে প্ৰেম, যি আমাৰ আত্মা আৰু চিন্তা ভাৱনাতকৈ বহু উদ্ধত। ইয়াৰ দ্বাৰাইতো জীয়াই আছে পৃথিৱী। তোমাৰ এই প্ৰেম মোৰেই প্ৰেম হয়, আৰু সদায় এয়া মোৰ হৃদয়ত কঢ়িয়াই লৈ ফুৰিছোঁ।